নমস্কাৰ পুনৰ এটি নতুন ৰেচিপি লৈ চেনেলটিলৈ স্বাগতম জনালোঁ। আজিৰ এই ৰেচিপিটোত মই পিঠা বনাম। এই পিঠাকেইটাৰ নাম মহুৰা পিঠা। মহুৰা পিঠা বনাবলৈ মই প্ৰথমতে কেৰাহী এখন গেছত পাতি দিছোঁ। ইয়াতে ভাতৰ চাউলৰ পিঠাগুড়ি একাপ লৈ পিঠাগুড়িখিনি ভাজি লৈছোঁ। প্ৰায় 5 মিনিটমান সময় মই মিডিয়াম ফ্লেমত পিঠাগুড়িখিনি ভাজি লৈছোঁ। 5 মিনিটমান ভাজি লোৱাৰ পাছত এখন বাচনত পিঠাগুড়িখিনি নমাই ল'লোঁ। এয়া ভজা হৈ গ'ল। এতিয়া মই আকৌ এই পিঠাকেইটা বনাওঁতে নাৰিকল লাগিব। নাৰিকল লৈছোঁ, নাৰিকলখিনি ভাজি ল'ম। ইয়াতে মই 4 চামুচমান চেনি দিছোঁ। এই কাপটোৰে চেনিখিনি দি দিলোঁ। চেনিখিনি দি আকৌ মই ভালদৰে ভাজি লৈছোঁ। চেনিখিনি গলি যোৱালৈকে ভাজি লৈছোঁ। এনেদৰে নাৰিকলখিনি ভাজি লৈ মই আকৌ নাৰিকলখিনি নমাই ল'লোঁ। এয়া ভজা হৈ গ'ল। এতিয়া মই ভাজি থোৱা পিঠাগুড়িখিনিত অকণমান নিমখ দিলোঁ। নিমখখিনি দি ইয়াতে প্ৰয়োজন মতে পানী দিছোঁ। পানীখিনি দি ভালদৰে সানি ল'লোঁ। আকৌ অলপ পানী দিছোঁ। ইয়াতে পানী দিওঁতে মোৰ অকণমান পানী বেছিকৈ পৰি গৈছে। লাডুকেইটা বনাওঁতে বেছি কোমল কোমল হৈছে, গতিকে মই আৰু অকণমান শুকান পিঠাগুড়ি আছে, শুকান পিঠাগুড়ি অকণমান দি দিছোঁ। এইখিনি আকৌ এবাৰ সানি লৈছোঁ। এইবাৰ হৈ গৈছে ধুনীয়াকৈ আটা মাৰাৰ দৰে। এতিয়া মই প্ৰথমতে লাডুকেইটা বনাই ল'লোঁ। লাডুকেইটা ভালদৰে মই আকৌ চেপেটা কৰি লৈ ইয়াতে নাৰিকল ভৰাই দিম। আটাইকেইটা লাডু বনোৱা হৈ গ'ল। এতিয়া ভজা নাৰিকলখিনি মই এনেদৰে ভিতৰত সুমুৱাই লৈছোঁ আৰু জাপি দিলোঁ। এতিয়া এই পিঠাকেইটা বনাবলৈ মোক গৰম পানী লাগিব। এই বাচনখনত পানী গৰম হ'ব দিছোঁ। পানীখিনি উতলাৰ পাছত পিঠাকেইটা বহাই দিছোঁ। পিঠাকেইটা বহাই দি এই হেতাখনেৰে লাৰি দিছোঁ, নহ'লে ইটোৰ পিঠা সিটোৰ গাত লাগি পিঠাকেইটা ভাঙি যোৱাৰ চান্স থাকে। পিঠাকেইটা বহাই দি মই এনেদৰে হেতাখন লৰাই দিছোঁ। এতিয়া 10 মিনিটমান সময় ভালদৰে উতলিব দিছোঁ। উতলাৰ পাছত কাটা চামুচ এখনেৰে মই চাই লৈছোঁ সিজিছেনে নাই। তাৰপিছত গম পালোঁ যে পিঠাকেইটা সিজিছে। এয়া চামুচখনেৰে চাই ল'লোঁ। এই পিঠাকেইটা যিহেতু সিজি উঠিছে, মই নমাই ল'লোঁ। এই পিঠাকেইটা খাবলৈ টেষ্টি হোৱাৰ লগতে হেল্ডিও হয়। যদি ভিডিঅ'টি চাই ভাল লাগে লাইক কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'সমূহ পাই থাকিবলৈ কাষত থকা বেল আইকন ক্লিক কৰি দিব। ধন্যবাদ। আজিৰ ভিডিঅ'টি ইমানেই।